লৈ আহিছোঁ আপোনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ বাতৰি লৈ। তো খুবেই গুৰুত্বপূৰ্ণ, ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব। যে যুদ্ধক্ষেত্ৰত পৰিণত হোৱা ইউক্ৰেইনৰ উত্তৰ পূবৰ চুমি অঞ্চলত অবদ্ধ অসমৰ প্ৰায় 38জন শিক্ষাৰ্থী, যে ৰাছিয়াই ইউক্ৰেইন আক্ৰমণ কৰাৰ লগে লগে ইউক্ৰেইনত বিভিন্ন প্ৰান্তত অবদ্ধ হৈ পৰিছে প্ৰায় 20,000 ভাৰতীয়। যে অসম চৰকাৰ ফালৰ পৰা জনোৱা মতে অসমৰ 100ৰো অধিক শিক্ষাৰ্থী অবদ্ধ হৈ আছে। ইয়াৰে গোটেইকেইজন চিকিৎসা বিজ্ঞানৰ শিক্ষাৰ্থী। দেশখনৰ উত্তৰ পূব প্ৰান্তৰ চুমি অঞ্চলতে 38জন অসমৰ শিক্ষাৰ্থী অবদ্ধ হৈ থকা বুলি জানিব পৰা গৈছে। এই অঞ্চলক ৰাছিয়াই আক্ৰমণৰ লক্ষ্য হিচাপে বাছি লৈছে। ইউক্ৰেইনে ফেব্ৰুৱাৰী 24 তাৰিখে আকাশমাৰ্গ বন্ধ কৰি দিয়াৰ পিছত ভাৰতীয়সকলক নিজ দেশলৈ প্ৰত্যাৱৰ্তন কৰাৰ জটিলতাই দেখা দিছে। আজিৰ দিনটোত শিক্ষাৰ্থীসকল গুলী বাৰুদৰ পৰা হাত সৰিবলৈ বাংকাৰত আত্মগোপন কৰাৰ খবৰ আহিছে। চুমি ষ্টেট মেডিকেল ইউনিভাৰ্চিটি 5ম বৰ্ষৰ ছাত্ৰ নীলম কলিতাই জনোৱা মতে ভাৰতীয় দূতাবাস তেওঁলোকৰ সংযোগত আছে। তেওঁ জনোৱা মতে ছাত্ৰ ছাত্ৰীসকলে 3-4 দিন জোখৰ খাদ্য সামগ্ৰী মজুত ৰাখিছে আৰু তেওঁলোকক সমীপৰে বাংকাৰ চাবি প্ৰদান কৰি থোৱা হৈছে। ইতিমধ্যে বৃহস্পতিবাৰে পুৱা ৰাছিয়াৰ আক্ৰমণৰ পিছৰে প্ৰায় বন্ধ হৈ গৈছে শিক্ষা প্ৰতিষ্ঠানসমূহ। সকলো কূটনৈতিক সম্পৰ্কৰ অন্ত পেলাই ৰাছিয়াই ইউক্ৰেইন আক্ৰমণ কৰাৰ পিছত ইউক্ৰেইন প্ৰত্যাক্ৰমণ কৰা আৰম্ভ কৰিছে। দ্বিতীয় বিশ্বযুদ্ধৰ পিছত ইউৰোপ মহাদেশত এখন দেশৰ আন এখন দেশক আক্ৰমণ কৰাৰ এয়াই সৰ্ববৃহৎ ঘটনা। আজি পুৱা ৰাছিয়াই ইউক্ৰেইনৰ চেৰেনবিল পাৰমাণৱিক কেন্দ্ৰ দখল কৰে। ইয়াতেই 1986 চনত বিশ্বৰ সৰ্ববৃহৎ পাৰমাণৱিক দুৰ্ঘটনাটো সংঘটিত হৈছিল। তেতিয়া ইউক্ৰেইনৰ ৰাছিয়াৰ অংগৰাজ্য আছিল। ইউক্ৰেইনৰ বিভিন্ন সাংবাদ প্ৰতিষ্ঠান প্ৰেৰণ কৰা বাতৰি অনুসৰি তীব্ৰগতিত ৰাছিয়াৰ সৈন্য ৰাজধানী চহৰ কিয়েভৰ দিশে অগ্ৰসৰ হৈছে। ইউক্ৰেইনে প্ৰত্যাক্ৰমণত এখন দলং ধ্বংস কৰি ৰাছিয়াৰ সৈন্যৰ গতিৰোধ কৰিবলৈ চেষ্টা কৰিছে, যে আমেৰিকাকে ধৰি প্ৰথম বিশ্বৰ বহু ৰাষ্ট্ৰই ৰাছিয়াৰ বিপক্ষে অৰ্থনৈতিক প্ৰতিবন্ধকতা ঘোষণা কৰাৰ পিছতো ৰাছিয়াই আক্ৰমণৰ পৰা পিছ হুমকি অহা নাই। উল্লেখযোগ্য যে চীন দেশে ৰাছিয়াক সমৰ্থন দিয়া পৰিলক্ষিত হৈছে।